আৰু আজি বনাম গ্ৰীণ কেটচাপ। हेलो एवरीवन वेलकम बैक टू माय चैनल आपनालोक সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু কেইদিনমান ভিডিঅ দিব পৰা নাছিলো ঘৰুৱা অকমান অসুবিধাৰ কাৰণে আৰু আজি এটা ব্লগ লৈ আহিছো আশা কৰিছো আপোনালোকে চাই ভাল পাব আৰু এতিয়া মই আছো আগফালে ড্ৰয়িং ৰুমত আৰু ইয়া দেখিছে কচুকৰ সেলফবোৰ খালি হৈ আছে ইয়াত আগতে মই প্লান্টস ৰাখিছিলো আৰু এতিয়া বাহিৰলৈ উলিয়াই দিছো সেই কাৰণে খালি খালি লাগিছে অকমান দেখুৱাই দিছো আৰু এতিয়া যাও পাকঘৰলে ৰাতিপুৱা চাহটা খোৱা হৈ গল আৰু ভাবিছো এটা ৰেচিপি বনাও আৰু লগতে আপোনালোকৰ লগতো শেয়াৰ কৰো তেতিয়াহলে বলক পাকঘৰলৈকে যাও আৰু কি বনাও তাকে আপোনালোকক দেখুৱাম আৰু আজি মই বনাবলৈ লৈছো মোৰ ভাল লগা এটা খুবেই টেষ্টি ৰেচিপি খৰিচাৰ হৈতে মোৱা মাছৰ চৰচৰি আৰু এতিয়া কেৰাহীত তেল গৰম হৈ গৈছে আৰু ইয়াতে দি দিছো এটা কাটি লোৱা পিয়াজ আৰু এইখিনি হৈছে মোৱা মাছ ইয়াত বনাবলৈ এয়া লৈছো মোৱা মাছ এইখিনি ভালদৰে ধুই মেলি বাছি থোৱা আছে মাছ খালে ইয়াতে দি দিছো মোৱা মাছখিনি এতিয়া একদম সাৱধানেৰে মাছখিনি এবাৰ লৰাই দিছো মোৱা মাছ যেহেতু ভাগি যাব পাৰে আৰু গেছটো একদম হাই ফ্লেমত ৰাখিছো এনেদৰে অকণমান সময়ৰ কাৰণে মাছখিনি ভাজি ল'ম আন্দাজ মতে এতিয়া দিছো হালধিৰ গুড়ি আৰু নিমখ এবাৰ আকৌ লাহে লাহে ভালদৰে লৰাই দিছো আৰু এয়া হৈছে ঘৰতে বনাই ৰখা খৰিচা ইয়াৰে ইউজ কৰিম আজি মাছখিনি একদম পুৰা ফ্ৰাই কৰিব নালাগে হাফ ফ্ৰাই হলে এতিয়া ইয়াতে দি দিম অলপ পানী আন্দাজ অনুসৰি আৰু মই দিছো আধা কাপ পানী গৰম পানী একেবাৰে লাহে লাহে লৰাব নহলে ভাগিব পাৰে মাছখিনি আৰু ইয়াতে এতিয়া দিছো খৰিচা 1 চামুচ আৰু বনাবলৈ খুবেই সহজ আৰু বেছি সময়ও নালাগে কিন্তু খাবলৈ খুব টেষ্টি হয় আপোনালোকে এনেদৰে যদি খৰিচাৰ হৈতে মোৱা মাছ বনাই খোৱা নাই আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন আৰু খাই কেনেকুৱা পায় মোক কমেন্টত জনাবলৈ নাপাহৰিব মই ইয়াতে কেঁচা জলকীয়া এটাও দি দিছো আৰু এতিয়া অকমান সময়ৰ কাৰণে উতলিবলৈ দিম
আৰু আজি বহু দিনৰ মূৰত এটা DIY বনাম বুলি ভাবিছো বস্তুখিনি ৰেডি কৰি লৈছো আৰু ভাত পানী বনাই আজৰি হৈ লওঁ তাৰ পিছত বনাম লগতে আপোনালোককো দেখুৱাম কি বনালো বস্তুবোৰ ৰেডি কৰি লৈছো তাৰ পিছত ভাত আৰু এয়া মাছখিনি এবাৰ চেক কৰি চাই লৈছো প্ৰায় ৰেডি হৈছে দুইটা বস্তুৱে মোৰ খুব প্ৰিয় খৰিচা আৰু মোৱা মাছ বা যিকোনো সৰু মাছ আৰু যিসকলে ভাল পায় খৰিচা বা মোৱা মাছ আপোনালোকেতো এই ৰেচিপিটো বেয়া পোৱাৰ কথাই নাই আৰু এয়া ৰেডি হৈ গৈছে বহুত দিনৰ মূৰত আজি বনাইছোঁ মোৱা মাছ এনেদৰে আৰু একদম মজা হ'ব আপোনালোকেও ট্ৰাই কৰিব এবাৰ আৰু এতিয়া মই এখন প্লেটত উলিয়াই ৰাখিছোঁ ভাত পানী খাই বৈ আজৰি হৈ আৰু এতিয়া বনাবলৈ লৈছোঁ এটা DIY এইটো হৈছে এমব্ৰইডাৰী ফ্ৰেম আৰু লগতে মই লৈ লৈছোঁ এয়া ফুল হোৱাইট কালাৰ আৰু পিংক কালাৰ আৰু এয়া বনাই লৈছোঁ টাচেল এইফালে এখন টাচেল বনাই হৈ গ'ল এইখিনি লগাওঁ এয়া আৰু আপোনালোকক মই অকণমান দেখাই দিছোঁ এতিয়া আৰু পিছত ভালদৰে এটা ভিডিঅ'ত ডিটেইলছত আপোনালোকক দেখুৱাম মই কেনেদৰে বনালোঁ আৰু কেনেকুৱা ডিজাইনত বনাব পাৰি এতিয়া এনেই দেখাইছোঁ অকণমান We spent our days on the coast of something beautiful. We got pulled into the tide of something real. But somehow I lost you on the way. I assumed you left me behind. Lifeless days and sleepless nights, so tired of it. I can't get you off my mind, can't forget it. Now I know I've got to do. আৰু আজি বনালো এই গ্ৰীণ কেপচাৰ ঠিক আছে এতিয়া লগাই দিও ইয়া By the sounds I'm breathing in. Hold tight, chemicals collide. আৰু এইজনী জিয়া টিভি চাই আছে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই